আৰু আপোনাৰ এটা সাবস্ক্রাইবার কাৰণে কাৰোবাৰ এঘৰ দুখীয়া মানুহৰ ঘৰত মুখত হাঁহি উলাব মই আপোনাক এটা হিন্ট দি দিছো সেহে মোক জানিকে হলো 10টা সাবস্ক্রাইবার কমপ্লিট কৰি দিওক আপোনালোকে অল রাইট গাইজ দেখিছো সপোন এটা খসা কৰি আকি দিব আজি কালি মোবাইলৰ নেটৱৰ্ক কানেক্টিভিটিটো ইমানেই আপডেট কৰি দিছে ইমানেই আপডেট কৰি দিছে আগতে আছিল 2G তাৰ পৰা আহিল 3G তাৰ পৰা 4G 5G আৰু ইণ্ডিয়াত এতিয়া আহিব 6G আপুনি পৃথিৱীৰ যেনেকুৱা জেগাত থাকিলেও আপোনাৰ মোবাইলে নেটৱৰ্ক মানে টাৱাৰটো পাব সেয়েহে আজি আমি এটা এক্সট্ৰিম টেষ্ট কৰিম ভাবিছোঁ কি এটা মোবাইল লৈ মোবাইলটো আণ্ডাৰগ্ৰাউণ্ড কৰি দিম আৰু আণ্ডাৰগ্ৰাউণ্ড কৰি বেলেগ এটা ফোনৰ পৰা ফোন কৰি চাম ফোনটো ৰিং হ'বনে নহয় মানে যদি আমি এটা ফোন আণ্ডাৰগ্ৰাউণ্ড কৰি দিওঁ আণ্ডাৰগ্ৰাউণ্ড কৰাৰ পিছত মোবাইলৰ নেটৱৰ্ক কানেক্টিভিটিটো কেনেকুৱা হ'ব আৰু সেয়েহে আজি আমি খান্দিছোঁ ইমান এটা দমান গাঁত আৰু গাঁতটো খান্দি তাৰ পাছ ভিতৰত মোবাইলটো পুতি দিম আৰু চাই লওক আমাৰ এইটো গাঁত অলৰেডি খনা হৈ গৈছে দেখিছে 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 ইমান দীঘল ইমান এটা দ গাঁত খান্দিছোঁ গম পাইছে আৰু তাৰ ভিতৰত এটা ফোন আণ্ডাৰগ্ৰাউণ্ড কৰি এইখিনি পুতি দিম গম পাইছে মাটি দি পুতি দিম আৰু বেলেগ এটা ফোনৰ পৰা ফোন কৰি চাম ফোনটো লাগিবনে নালাগে আৰু লেটছ প্লে দা ইন্ট্ৰো অল ৰাইট গাইজ আৰু দেখিছে এইটো এটা মোবাইল ফোন আৰু এখন এখন পেপাৰ আৰু পেপাৰৰ ওপৰত মোবাইলটো আমি এনেকৈ বান্ধি দিম যাতে মোবাইলটো যেতিয়া আমি আণ্ডাৰগ্ৰাউণ্ড কৰি দিওঁ যাতে মোবাইলটো একো মানে বেয়া নহয় গম পাইছে আৰু মোবাইল ফোনটো বান্ধি ল'ম গম পাইছে নহয় আৰু চাই লাগে মোবাইল ফোনটো সোমাইছে দেখিছে নহয় আৰু পিছত মানে নক'ব আৰু আমি মোবাইল ফোন ভৰোৱা নাই কিবা কিবি চাওক মোবাইল ফোনটো ডাইৰেক্ট সুমিয়াই দিছোঁ আৰু এখন কাগজখনে পূৰা বান্ধি দিলোঁ আৰু ইয়াৰ পিছত এটা পলিথিন গম পাইছে এটা পলিথিনত এই মোবাইলটো ভৰাই মোবাইলটো সম্পূৰ্ণকৈ বান্ধি দিম যাতে মোবাইলটো একো বেয়া নহয় গম পাইছে আৰু অ'কে অল ৰাইট গাইজ অল ছেট মোবাইলটো আমি এতিয়া বান্ধি দিলোঁ আৰু এতিয়া টাইম আহিছে মোবাইলটো পুতি দিয়াৰ ইয়াত গম পাইছে আৰু মোবাইলটো আমি ইয়াত পুতি দিছোঁ দেখিছে আপোনালোকক আৰু মোবাইলটো অলৰেডি অ'কে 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 পূৰা ফুল্লি মোবাইলটো আণ্ডাৰগ্ৰাউণ্ড কৰি দিম দেখিছে মোবাইলটো চাওক চাই লওক আৰু ইয়াত একো দুই নম্বৰী হোৱা নাই ওচৰলৈ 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 দেখিছে মোবাইলটো পূৰা ছিল কৰিলোঁ গাঁতটো আৰু মোবাইল ফোনটো টোটেলি এতিয়া আণ্ডাৰগ্ৰাউণ্ড হৈ গ'ল গম পাইছে মোবাইলটো টোটেলি এতিয়া আণ্ডাৰগ্ৰাউণ্ড হৈ গ'ল আৰু টাইম আহিছে এতিয়া টেষ্ট কৰা গম পাইছে অ'কে চাওঁ মোবাইলৰ কানেক্টিভিটিটো কেনেকুৱা হৈছে ফোন এটা কৰি চাওঁ লাগিছে নে নালাগিছে ফোনটো অ'কে অ'কে ফোন ৰিং হৈ গ'ল অ'কে একো উমান পোৱা নাই গম পাইছে অ'কে গাইজ অ'কে ফোনটো লাগিছে চাওক চাওক দেখিছে ফোনটো লাগিছে কপিয়াত লাগি যাব সেইকাৰণে মই আপোনাক মোবাইলটো বন্ধ কৰি দিছোঁ চাওক চাওক ওচৰলৈ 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 চাওক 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 মোবাইলটো চাওক আৱাজটো শুনিছে ন অ'কে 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 গাইজ অ'কে গাইজ অ'কে অ'কে গাইজ চাওক মোবাইল ফোনটো লাগিছে দেখিছে ৱাও পূৰা মাতটো এতিয়াও আহি আছে মানে আমি যদি আণ্ডাৰগ্ৰাউণ্ড কৰি দিওঁ এটা ফোন কমেও ইমানটো কিমান ফুট হ'ব এইটো কমেও 3-4 ফুট দুফুটত যদি তলত যদি মোবাইলটো আণ্ডাৰগ্ৰাউণ্ড কৰি দিছোঁ তাৰপিছতো ফোনটো লাগিছে চাওক দেখিছে অ'কে ফোনটো কথা গ'ল দেখিছে আৰু এবাৰ কৈ চাওঁ অ'কে আৰু এবাৰ কৈ চাওঁ চাওক অ'কে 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 গাইজ অল ৰাইট গাইজ ৱাও ৱাও নেটৱৰ্ক কানেক্টিভিটিটো সঁচাকৈ মানে বহুত আপডেট হৈছে গম পাইছে চাওক আৰু এবাৰ কৈছে চাওক অ'কে মই আপোনাক চাওক দেখিছে চাব দেখিছে এই চাওক আৰু ইভেন মাতটো বি শুনে শুনি পাইছোঁ আমি চাওক দেখিছে চাওক অ'কে গাইজ মাতটো আহিছে অলপ হ'লেও আহিছে ৱাও ৱাও যেতিয়া এই দুনিয়াত মানে যিটো কানেক্টিভিটি নেটৱৰ্কৰ চলি আছে আমি যদি এটা ফোন আণ্ডাৰগ্ৰাউণ্ড কৰি দিওঁ তাৰপিছতো এটা ফোন লাগিছে অ'কে ৰাইট গাইজ ফোনটো কাটি দিছোঁ চাব অ'কে ফোনটো কাটি দিলোঁ দেখিছে এই হৈছে আজিকালি যুগত নেটৱৰ্ক কানেক্টিভিটিৰ আপডেট গম পাইছে আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে ভিডিঅ'টো প্লিজ লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব আপোনালোকৰ যদি এনেকুৱা ধৰণৰ আনকমন এক্সপেৰিমেণ্ট ভিডিঅ' চাব বিচাৰে তাকো অসমীয়াত গম পাইছে আৰু এটা কথা আপোনালোকক কৈ দিওঁ মইতো কাইণ্ডলি আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে মোৰ চেনেলটো যেনেকৈ হ'লেও 10,000 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰি দিয়ক কাৰণ মই এটা বিগ এনাউন্সমেণ্ট কৰিম আৰু আপোনালোকেও আমাৰ চেনেলৰ এজন ফেমিলি মেম্বাৰ মানে এটা ছাবস্ক্ৰাইবাৰ ফেমিলি মেম্বাৰ হৈও প্ৰাউড ফিল কৰিব কাৰণ মই এটা বিগ এনাউন্সমেণ্ট কৰিম বাৰে বাৰে কৈ আছোঁ
আৰু এটা আপোনাক হিন্ট দি দিওঁ যাতে আপোনালোকে সাবস্ক্রাইব কৰে সাবস্ক্রাইবটো ফ্রি হয় আপোনালোকে একো পইচা না যায় একোৱে না যায় আৰু আপোনালোকে যেতিয়া সাবস্ক্রাইব কৰিব যেতিয়া মই اناউন্সমেন্টটো কৰিম আপুনি ইউ এটা সৰি আপুনিও মানে বহুত ভাল পাব মনত আনন্দ কৰিব গৌৰৱ কৰিব যে মই টিম মন যায় লৰিস ব্লগৰ এটা ফেমিলি মন মেম্বাৰ আৰু আপোনাৰ এটা সাবস্ক্রাইবাৰ কাৰণে কাৰোবাৰ এঘৰ দুখীয়া মানুহৰ ঘৰত মুখত হাঁহি ওলাব মই আপোনালোকে এটা হিন্ট দি দিছোঁ সেয়েহে মোক যেনেকৈ হ'লেও 10,000 ছাবস্ক্রাইবাৰ কমপ্লিট কৰি দিয়ক আপোনালোকে আৰু যদি নতুনকৈ চেনেললৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব আজিলৈ ইমানেই বাই বাই জয় অসম চি ইউ চুন